Assalamualaikum friends, welcome back to my new blog. Aha koru apunalok sokolo bhale ase mustaq nasinor onnati blog loi moi nasine apunalok sokoluke punorbar swagatam janaisu. Aji asolote mu bahut beshi bhal lagi ase karon apunaloke mur 500 subscriber complete kori dile. Osake bahut honkale apunaloke iman beshi morom aru support dibo boli mo bhaba nasilu. বহুত বেছি ভাল লাগি আছে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ আৰু যোনে যোনে সাবস্ক্রাইব কৰা নাই বহুত সোনকালে কৰি দিব আৰু যাতে আৰু সোনকালে 1000 সাবস্ক্রাইবার কমপ্লিট হয় আপোনালোকে সহায় কৰক বহুত বেছি ভাল লাগিছে আপোনালোকৰ সহায় পাই আপোনালোকৰ মৰম আৰু সাপোর্টৰ বাবে বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ আৰু আজি ৰাতিপুৱা আমি মধুৰিয়াম চিনিয়াছো আমাৰ গছত মানে বহুত মধুৰিয়াম একেদিনাই পকি গল তো গুটেখিনি এতিয়া চিঙি লম যিকোনো বস্তু চাবচোন নিজৰ ঘৰত থলে তেতিয়া খাবলৈ মন নাযায় লোকৰ ঘৰৰ পৰা খুজি আনি খাবলৈ কিন্তু ভাল লাগে আৰু সামিয়াই চিঙি আছে মধুৰিয়াম তাইও খাব নোৱাৰে দাঁতৰ বিষ কাৰণে আজি যেহেতুকে বহুত বেছি ৰদ দিছে আৰু গৰমো কৰিছে গতিকে আম্মাই নাৰিকল কাটি আছে কুমলিয়া নাৰিকলৰ পানী গৰমত খাবলৈ ভাল লাগে আৰু ইফালে মই উলাই আছো অফিচ যাবলৈ আমাৰ পোষ্ট অফিচখন মানে নতুনকৈ শিফটিং কৰিছে বেলেগ জাগাত গতিকে মই ভাবিলোঁ ব্লগত দেখাই দিওঁ কাৰণ বহুতেই চিনি পোৱা নাই পোষ্ট অফিচ কোনখিনিত লৈ গৈছে গতিকে আজি আপোনালোককো লগত লৈ যাম এয়া চাওক মই আহি পাই গ'লোঁ মৈৰাবাৰী পোষ্ট অফিচ এইখিনিতে কমাৰশাল এটা আছে কমাৰশালৰ অপজিট ছাইডে হয় ধুনীয়াকৈ ছাইনবোৰ্ড লগাই থোৱা আছে ৱেলকাম টু মৈৰাবাৰী পোষ্ট অফিচ মই আহি পাই গ'লোঁ আৰু আপোনালোকেও আহক আপোনালোকৰ জমা টকাখিনি যদি জমা কৰিম বুলি ভাবিছে তেতিয়াহ'লে পোষ্ট অফিচত বিভিন্ন ধৰণৰ স্কিম আছে আৰু আপোনাৰ জমা টকাখিনি গেৰাণ্টি চৰকাৰে দিব পইচা মাৰ যোৱাৰ কোনো ভয় নাই আমাৰ ইয়াত বহুত ধৰণৰ স্কিম আছে যেনে ধৰি লওক পোষ্টেল লাইফ ইঞ্চুৰেঞ্চ পি এল আই আৰ পি এল আই এন এইচ চি কে পি পি এম আই এছ টি ডি আৰ ডি এছ এছ এ এম এছ এইচ চি পোষ্ট অফিচ ছেভিংছ একাউণ্ট তাৰপিছত আছে আই পি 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 ছেভিংছ একাউণ্ট আৰু আই পি পি কাৰেণ্ট একাউণ্টটো আজিকালি খুলিব পাৰে তো গাইজ কেনে লাগিছে আমাৰ নতুন অফিচ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মই এতিয়া ঘৰলৈ গৈ আছোঁ এইখন স্কুলত মই এম ই স্কুল পঢ়িছিলোঁ মৈৰাবাৰী এম ই মাদ্ৰাছা স্কুলখন লগতে আপোনালোককো দেখাই দিলোঁ ঘৰ আহিয়েই প্ৰথমে মই ফ্ৰিজৰ কাহ পালোঁহি কাৰণ ৰাতিপুৱাতে আমাই নাৰিকল কাটি পানী থৈ দিছিলে মোৰ কাৰণে এইখিনি এতিয়া উলিয়াই লৈছোঁ গৰমত খাবলৈ বহুত ভাল লাগে নাৰিকলৰ পানী বজাৰৰ পৰা কিনি অনা চ'ডা বটল আৰু কিমাননো খাই থাকিব মাজে মাজে নাৰিকল পানীও খাই চাবচোন কিমান ভাল লাগে নাৰিকলৰ মালাই আৰু পানীখিনি আপোনালোকে মিক্সাৰ জাৰত দি এনেকৈ লাচ্চিৰ নিচিনাকৈও বনাই খাই চাব পাৰে বহুত বেছি ভাল লাগে মই কিন্তু এনেকৈ মিক্সাৰ জাৰত দিয়া নাই আজি এনেকৈয়ে খাবলৈ মন গৈছে আচলতে মই ঘৰত আহি অলপ টাইম শুই গৈছিলোঁ আৰু এতিয়া সন্ধিয়া হৈ গৈছে তো উঠিলোঁ শোৱাৰ পৰা আৰু গৰমৰ দিন যিহেতুকে বহুত বেছি এলাহ লাগে কাম কৰিবলৈ মন নাযায় আজিৰ ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে